নমস্কার এই সিরিজৰ আজিৰ ভিডিঅটোত আমি আপোনালোকক আহোম স্বৰ্গদেউ শিৱসিংহৰ দিনতে নিৰ্মিত নলবাৰীৰ বালিলেচা মন্দিৰখন দেখুৱাবলৈ ওলাইছোঁ নলবাৰী জিলাৰ অন্তৰ্গত বালিলেচা গাঁৱত আহোম স্বৰ্গদেউ শিৱসিংহৰ তিনিটা হিন্দু মন্দিৰ কালী মন্দিৰ বিষ্ণু দৌল আৰু শিৱদৌল অৱস্থিত এয়া হৈছে বালিলেচা মন্দিৰৰ মুখ্য প্ৰৱেশদ্বাৰ ইয়াৰ বিষ্ণু দৌল আৰু শিৱদৌলটো 1897 চনৰ বৰ ভূঁইকঁপত ক্ষতিগ্ৰস্ত হয় এয়া হৈছে কালী মন্দিৰ কালী মন্দিৰটোৰ ভিতৰত 18 ইঞ্চি উচ্চতাৰ কালীমাৰ মূৰ্তি আছে ইয়াৰ কাষতে 8 পুৰা মাটিকালিৰে এটা পুখুৰী অৱস্থিত মন্দিৰটোৰ নিচে ওচৰেৰে পাগলাদিয়া নদীখন বৈ গৈ মন্দিৰটোৰ শোভা বৰ্ধন কৰিছে আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব ভৱিষ্যতেও আমি অসমৰ প্ৰত্যেক জিলাৰ পৰ্যটনৰ সম্ভাৱনা থকা ঠাইবোৰ আপোনালোকৰ আগত আকৰ্ষণীয় ৰূপত দাঙি ধৰিবলৈ চেষ্টা কৰিম ধন্যবাদ